কথা ষ্টাইল জুবিন গাৰ্গ আপোনাৰ গুৰু মনাদি মানে মাধৱ সি বহু মঞ্চলৈ তাক মাতিছে জুবিন দাৰ ষ্টাইলত কথা কয় তাহাঁতক লক্ষ্য কৰিছেন জুবিন দাৰ কেনেকুৱা লাগে না সেইটো পাগল হ'ব প্ৰথম কথা জুবিন গাৰ্গ ডাঙৰীয়াই মাধৱক যেতিয়া পাগল ক'লে তাৰপিছত মাধৱৰ অৱস্থা একেবাৰে বেয়া হ'ল সি মানসিকভাৱে ভাগি পৰিলে আৰু শাৰীৰিকভাৱে বহুতো অসুস্থ হৈ পৰিলে দেখক আপোনালোকে জুবিনৰ দৰে গীত নাগালেও মাধৱে থাকিব বিচাৰে জুবিনৰ দৰে আৰু জুবিনক বহুতো ফলো কৰে জুবিনৰ দৰে কথা কৈ জুবিনক অনুসৰণ কৰি তেওঁ বহুতো পপুলাৰ হৈছিল আৰু সৌদ অসমবাসীয়ে তেওঁক বহুতো আঁকোৱালি লৈছিল লখিমপুৰ গহপুৰৰ ফালে এটা সৰু ল'ৰা হুবহু জুবিন কথা ষ্টাইল জুবিন গাৰ্গ আপোনাৰ গুৰু মনাদি মানে মাধৱ সি বহু মঞ্চলৈ তাক মাতিছে জুবিন দাৰ ষ্টাইলত কথা কয় তাহাঁতক লক্ষ্য কৰিছেন জুবিন দাৰ কেনেকুৱা লাগে না সেইটো পাগল হ'ব প্ৰথম কথা বিকজ তাৰ চাইক'লজিত মোক সোমাই লৈছেতো কাৰণ সি গান নাগায় গান নাগালেতো জুবিন গাৰ্গ হ'ব নোৱাৰে কিন্তু সেইটো যদি বুষ্ট আপ কৰি থাকে তাক সি পাগল হৈ গৈ থাকিব লাষ্টত হস্পিটেলত যাব চিধা চিধি কথা কৈছোঁ চ' সেইটো তাক কৰিব নাপায় সি যিটো বস্তু তাক সেইটো হ'বলৈ দিব লাগে সি মোৰ কথা ক'লে মোৰ নিচিনাই কথা ক'লে জুবিন গাৰ্গ নহয় নহয় সেইটো যে তাৰ মূৰত সোমাই দিয়ে যে অঁ তই এইটো তই এইটো তই সি বলিয়ে হৈ যাব অলপ পিছত গান গালে বেলেগ এটা এতিয়া মৰিগাঁৱৰ ল'ৰা এটা আছে মোৰ সি ভইচটো অলপ মোৰ নিচিনা তাৰ সি ধুনীয়া গান গায় সি মোক লগ কৰি চাইছে মই কৈছোঁ তই ভাল গান গাওঁ বঢ়িয়া গায় মই কৈছোঁ যে মই চিনেমাত মানে গোৱাম ক'ৰবাত সেইটো বেলেগ কথা কিন্তু কথা কৈ পেলাই ইউ কেন নট বি জুবিন গাৰ্গ ইট ইজ লাইক জুবিনক বহুত ভাল পাইছিলোঁ ভগৱানৰ দৰে মানিছিলোঁ জুবিনে যিখিনি কথা ক'লে মই কান্দিছিলোঁ বেট গৈ কান্দি আহিছোঁ চুটুক পাইছোঁ আৰু এইখনেই মোৰ লাষ্ট ফৰ কেম হিচাপে আৰু মই নতুন হিচাপে আৰু জুবিনে বেয়া পাইছিল আৰু মই দুটা বজাত স্কুলত পাওঁ তাৰপিছত মই টমটম চলাওঁ প্ৰতি উভয়ে মই দহটা বজাৰ পৰা ৰাতিলৈকে মই টমটমে চলাওঁ যিখিনি সময় পাওঁ মই